হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। মই ৰেজাক আৰু আপোনালোকে চাই চাৰ্জিত কি টুটুৱেল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে ৰাজ্যবাসীৰ বাবে ৰাতিপুৱাতেই ওলাই আহিল ছয়টাকৈ ডাঙৰ খবৰ। সেই ছয়টা ডাঙৰ খবৰ কি আছে সকলোবিলাক আমি এই ভিডিঅ'টোত চমুকৈ আলোচনা কৰিম। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো ফ্ৰেণ্ড, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ঘোষণা কৰা হৈছে স্থানীয় বন্ধ। হয় ফ্ৰেণ্ড, শিৱসাগৰ জিলাত আজি স্থানীয় বন্ধ ঘোষণা কৰা হৈছে শিৱৰাত্রি উপলক্ষে। হয় ফ্ৰেণ্ড, শিৱসাগৰ জিলা উপায়ুক্তই এই বন্ধ ঘোষণা কৰিছে শিৱৰাত্রি উপলক্ষে। আৰু এই শিৱৰাত্রিয়ে চাৰিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ কৰিছে। 20, 21, 22 আৰু 23 তাৰিখলৈকে চলিব। কিন্তু আজি 20 ফেব্ৰুৱাৰী, আজি বন্ধ ঘোষণা কৰা হৈছে শিৱসাগৰ জিলাত। স্থানীয় বন্ধ ঘোষণা কৰা হৈছে। জম্মু কাশ্মীৰৰ পুলৱামাত নিৰাপত্তাৰক্ষীৰ গুলীত নিহত 3 সন্ত্ৰাসবাদী। জম্মু কাশ্মীৰৰ পুলৱামাত ত্ৰালত নিশা নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত ভয়ংকৰ সংঘৰ্ষৰ সৃষ্টি হয়। এই সংঘৰ্ষত নিৰাপত্তাৰক্ষীৰ গুলীত নিহত হয় 3টা সন্ত্ৰাসবাদী। বহু সময় ধৰি দুয়ো পক্ষৰ মাজত চলে গুলীয়াগুলী। সন্ত্ৰাসবাদীৰ দলটোৰ হাতত বহু পৰিমাণৰ মনস্থ মজুত থকা বহু সময় ধৰি গুলীবৰ্ষণ অব্যাহত থাকে। সন্ত্ৰাসবাদীয়ে আত্মগোপন কৰি থকা ঠাইখিনি ঘেৰাও কৰি নিৰাপত্তাৰক্ষীয়ে তাৰ পিছতে নিৰাপত্তাৰক্ষীৰ গুলীত নিহত হয় সন্ত্ৰাসবাদী 3টা। এতিয়া অঞ্চলটোত অব্যাহত আছে নিৰাপত্তাৰক্ষীৰ অভিযান। অঞ্চলটোত আৰু সন্ত্ৰাসবাদী লুকাই থকাৰ সন্দেহ কৰা হৈছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে ক'লে, কেতিয়াও ভাল ব্যৱহাৰ নকৰিলে ভাৰতে, নহয় কোনো ডাঙৰ চুক্তি। বিশ্বৰ মহাশক্তিশালী ৰাষ্ট্ৰখনৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ ভাৰত ভ্ৰমণক লৈ এতিয়া অকল মাকল পৰিৱেশ। ভাৰতত জোৰদাৰ ব্যয়বহুল প্ৰস্তুতি চলি থকাৰ সময়তে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে কৰিছে এক তাৎপৰ্যপূৰ্ণ মন্তব্য। তেওঁ কয় যে ভাৰতৰ সৈতে নৱেম্বৰ মাহৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বে এক ডাঙৰ চুক্তি কৰিবলগীয়া আছিল, কিন্তু এতিয়া তেওঁ সেই কাম নকৰে। ট্ৰাম্পৰ এই মন্তব্যৰ পৰা পৰিষ্কাৰ হৈ পৰিছে যে ভাৰত ভ্ৰমণৰ সময়ত ট্ৰাম্পে কোনো ডাঙৰ চুক্তি ভাৰতৰ সৈতে নকৰে। সাংবাদিকৰ সৈতে বাৰ্তালাপত ট্ৰাম্পে কয়, আমি ভাৰতৰ সৈতে ব্যৱসায়ৰ বুজাবুজি কৰিব পাৰোঁ, কিন্তু ডাঙৰ চুক্তি মই পিছত কৰিম। 24 আৰু 25 ফেব্ৰুৱাৰীত ট্ৰাম্প ভাৰত ভ্ৰমণত আহিব। সংবাদ মাধ্যমত ওলোৱা খবৰ মতে ভাৰত আৰু আমেৰিকাৰ মাজত এই ভ্ৰমণকালত ব্যৱসায়িক পেকেজত হস্তাক্ষৰ হ'ব পাৰে। ট্ৰাম্পে এই ক্ষেত্ৰত কয়, ভাৰতৰ সৈতে ডাঙৰ ব্যৱসায়িক চুক্তি হ'ব, কিন্তু সেয়া নিৰ্বাচনৰ পূৰ্বে হ'বনে নাই সেয়া ক'ব পৰা হোৱা নাই। ভাৰতৰ সৈতে ব্যৱসায়িক বুজাবুজিত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিবলগীয়া আমেৰিকাৰ ব্যৱসায়িক প্ৰতিনিধি ৰবাৰ্ট লাইট হাইজাৰে ভাৰত যাত্ৰাৰ সময়ত ডনাল্ড ট্ৰাম্পৰ সৈতে থাকিব। অৱশ্যে ট্ৰাম্পৰ ভ্ৰমণৰ সময়ত ব্যৱসায়িক চুক্তিৰ সম্ভাৱনা সম্পূৰ্ণৰূপে নস্যাৎ কৰা হোৱা নাই। আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কয়, ভাৰতে আমেৰিকাৰ সৈতে ব্যৱসায়িক কেতিয়াও ভাল ব্যৱহাৰ কৰা নাই। অৱশ্যে ভাৰত ভ্ৰমণক লৈ যথেষ্ট উৎসুক ট্ৰাম্পে কয়, মই প্ৰধানমন্ত্ৰী মোদীক যথেষ্ট পচন্দ কৰোঁ। ৰাজনীতিকৰ ভৰিত ধৰা নাই কাৰণে অখিল গগৈৰ এই অৱস্থা। ব্যথিত নৰ্মদা বচাও আন্দোলনৰ নেত্ৰী মেধা পাটেকাৰ। নৰ্মদা বচাও আন্দোলনৰ নেত্ৰী তথা ৰাইট লাইভলিহুড বঁটা প্ৰাপক মেধা পাটেকাৰ আৰু ৰমন মেক্সেছে বঁটা বিজয়ী সমাজকৰ্মী সন্দীপ পাণ্ডে আহিছে অসমলৈ। অসমলৈ আহি নিজকে ব্যথিত বুলি সংবাদ মাধ্যমক সম্বোধন কৰে মেধা পাটেকাৰে। নেত্ৰীগৰাকী কয়, আজি অসমলৈ আহি মোৰ দুখ লাগিছে। আগতে যেতিয়াই ইয়ালৈ আহোঁ তেতিয়াই লগতে অখিল গগৈ থাকে, কিন্তু আজি অখিল গগৈ কাৰাৰুদ্ধ। বুধবাৰে দিনৰ প্ৰায় 11 বজাত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত নিয়া গোচৰত দীৰ্ঘদিন ধৰি কাৰাবন্দী হৈ থকা কৃষক নেতা অখিল গগৈক সাক্ষাৎ কৰা বুলি মন্তব্য কৰি মেধা পাটেকাৰে কয়, ৰাজ্যৰ বিভিন্ন জেলত অখিল গগৈ, বিতু, মানসৰ দৰে যুৱকসকল কাৰাবন্দী কৰি থৈছে। ইয়াৰ কাৰণ এটাই, এইসকল কেতিয়া কম্প্ৰমাইজ কৰা নাই, ৰাজনীতিকৰ ভৰিত ধৰা নাই, সেয়ে এতিয়া তেওঁলোকৰ এই অৱস্থা। আমি ইয়াৰ বিৰোধিতা কৰিছোঁ, ধিক্ষাৰ দিছোঁ। মেধা পাটেকাৰে কা আন্দোলনৰ কাৰাবন্দীসকলক শীঘ্ৰে মুক্তি দিয়াৰ লগতে প্ৰতিটো গোচৰৰ নিৰপেক্ষে তদন্ত দাবী উত্থাপন কৰাৰ সমান্তৰালকৈ সমাজকৰ্মী সন্দীপ পাণ্ডেও এই কাৰ্যৰ বাবে আক্ৰমণৰ লক্ষ্য কৰি লয় চৰকাৰক। সন্দীপ পাণ্ডে কয় যে অখিল গগৈ মাওবাদী নহয়, এজন সমাজকৰ্মী। কৃষক, দৰিদ্ৰ, শোষিত আদি সকলো শ্ৰেণীৰ বাবে অখিল গগৈ কাম কৰে। তেওঁৰ দল শক্তিশালী হোৱাৰ বাবে তেওঁৰ পৰা চৰকাৰৰ অসুবিধাত পৰিছে।
ৰাজ্যৰ ক্ৰীড়াক্ষেত্ৰৰ বাবে আন এক সুখবৰ। খেলো ইণ্ডিয়াৰ পিছত গুৱাহাটীত অনুষ্ঠিত হ'ব 17 বছৰ অনূৰ্ধৰ মহিলা বিশ্বকাপ ফুটবলৰ খেল। 2-21 নৱেম্বৰলৈ ভাৰতত হ'বলগীয়া জুনিয়ৰ মহিলা বিশ্বকাপ ফুটবলৰ 6খন খেল অনুষ্ঠিত হ'ব গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত। ইয়াৰে 3খন মেচত অংশগ্ৰহণ কৰিব ভাৰতৰ 17 বছৰ অনূৰ্ধ মহিলা দলটোৱে। 2 নৱেম্বৰত গুৱাহাটীত হ'ব বিশ্বকাপৰ প্ৰথমখন মেচ। ঘৰুৱা দল হোৱাৰ বাবে ভাৰতে বিশ্বকাপ খেলাৰ বাবে যোগ্যতা অৰ্জন কৰিছে, কিন্তু ভাৰতীয় দলটোৱে কাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব সেই বিষয়ে এতিয়ালৈকে ফিফাই প্ৰকাশ কৰা নাই কাৰ্যসূচী। গুৱাহাটীৰ লগতে নবী মুম্বাই, আহমেদাবাদ, ভুৱনেশ্বৰ আৰু কলকাতাত হ'ব বাকী মেচসমূহ। 2020 বৰ্ষৰ 17 বছৰ অনূৰ্ধ বিশ্বকাপ ফুটবলৰ অন্তিমখন মেচ হ'ব মুম্বাইৰ DY পেটেল ষ্টেডিয়ামত 21 নৱেম্বৰত সেইটো খেল হ'ব। 17 নৱেম্বৰত ছেমি ফাইনেল মেচ হ'ব দুটা স্থানত। ইয়াৰ পূৰ্বে গুৱাহাটীত 2017 বৰ্ষত অনুষ্ঠিত হৈছিল 17 বছৰ অনূৰ্ধ যুৱ বিশ্বকাপ ফুটবলৰ মেচ। এই খবৰে এতিয়া উৎফুল্লিত কৰিছে ক্ৰীড়াপ্ৰেমীক। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানে। যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।